আৰু এই মুহূৰ্তত অভিভাৱকসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছো বা লৈ আহিছো। আপোনাৰ সন্তানটিয়ে যেতিয়া খেলি থাকিব তেতিয়া আপুনি অধিক সতৰ্ক হওক বা সাৱধান হওক, কাৰণ আপোনাৰ অসাৱধানতাৰ বাবে আপোনাৰ সন্তানটিয়ে বিপদত পৰিব পাৰে। এনে এক দুখৰ ঘটনা সংঘটিত হৈছে, এনে এক করুণ ঘটনা সংঘটিত হৈছে, খেলি থাকোঁতেই ধেমালি কৰি থাকোঁতেই এটি কণমানি কিশোৰৰ মৃত্যু হৈছে। আমাৰ ৰাজ্যৰ এটা প্ৰান্তত সংঘটিত হৈছে এই ঘটনা। কত সংঘটিত হৈছে সবিশেষ আমি জনাম। আপোনালোকৰ গেটাৰ্থে লৈ আহিছো এই সন্দৰ্ভত এই খবৰ। আপোনাৰ শিশুটিয়ে যেতিয়া খেলি থাকিব সেই সময়ত অভিভাৱকসকল অধিক সতৰ্ক হওক, কাৰণ অসাৱধানতাৰ বাবেই সংঘটিত হ'ব পাৰে ভয়ংকৰ বিপদ। এটি মৰম লগা কণমানি ইতিমধ্যে খেলি থকা অৱস্থাত ডিঙিত ফাঁচি লাগি মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আমাৰ ৰাজ্যৰ এটা প্ৰান্তত। লংকাত সংঘটিত হৈছে এই ঘটনা। খেলি থকা অৱস্থাতে ডিঙিত ফাঁচি লাগি মৃত্যু হৈছে এই শিশুটিৰ, আৰু মৃত শিশুটিৰ নাম বিচিত্ৰ দাস, বিচিত্ৰ দাস বুলি জানিব পৰা গৈছে। খুব কম বয়সৰ শিশুটিৰ বয়স কিমান বৰ্তমানলৈ আহি পৰা নাই তথ্য। আঁঠুৱাৰ ৰছীৰে খেলি থকা অৱস্থাত সংঘটিত হৈছে এই ঘটনা। ঘটনাটো সংঘটিত হোৱাৰ সময়ত ঘৰত কোনো লোকেই নাছিল বুলি জানিব পৰা গৈছিলে, কোনো লোক ঘৰখনত নাছিল। পৰৱৰ্তী সময়ত অভিভাৱকে ফাঁচি লাগি থকা অৱস্থাত প্ৰত্যক্ষ কৰে শিশুটিক, আৰু এই ঘটনা সংঘটিত হৈছে লংকাৰ এটা প্ৰান্তত। লংকা আৰক্ষীক এই ঘটনা সন্দৰ্ভত অৱগত কৰোৱা হৈছে, আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। আমি এই মুহূৰ্তত আপোনালোকক এটা দৃশ্য দেখুৱাব বিচাৰিছোঁ। এই বাওঁফালে যি আলোকচিত্ৰ এখন দেখুৱাই আছোঁ, এই দৃশ্যটো আমি আপোনালোকক সম্পাদিত ৰূপত দেখুৱাব পৰা অৱস্থাত নাই। এটি কণমানি খেলি আছিল, ঘৰত কোনো নাছিল, সেয়েহে কৈছোঁ আপুনি আপোনাৰ সন্তানটো ঘৰত এৰি থৈ বাহিৰলৈ নাযাব, কাৰণ শিশু বা কিশোৰে বহুত কথাই নাজানে, বহু কথাই নাজানে, বহু কথাৰ বিষয়ে তেওঁলোকে অৱগত নহয়। লংকাৰ 8 নং ৱাৰ্ডত এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে, হৃদয় বিনাৰক ঘটনা সংঘটিত হৈছে। বিচিত্ৰ দাস নামৰ এটি কণমানি শিশু, তেওঁ খেলি থকা অৱস্থাতে ডিঙিত ফাঁচি লাগি মৃত্যু হৈছে। আৰু এই শিশুটিয়ে যেতিয়া খেলি আছিল তেতিয়া ঘৰত হেনো তেওঁৰ ঘৰত কোনো লোক উপস্থিত নাছিল। অভিযোগ উত্থাপন হৈছে যে কোনো উপস্থিত নাছিল বুলি কোনোৱে মন্তব্য প্ৰদান কৰিছে। সেয়েহে আপোনালোকলৈ আমাৰ বিনম্ৰ অনুৰোধ, আপোনাৰ শিশুটি ঘৰত থৈ বাহিৰলৈ নাযাব। আপোনাৰ শিশুটিয়ে আপোনাৰ সন্তানে কাৰোবাৰ সৈতে খেলিবলৈ গৈছে, আপুনি সেই ক্ষেত্ৰত সম্পূৰ্ণৰূপে ধ্যান ৰাখক, সম্পূৰ্ণৰূপে সতৰ্ক হওক, আৰু আপুনি তেওঁলোকক পাকে প্ৰকাৰে সাৱধানতাৰ বিষয়ে অৱগত কৰক। অসাৱধান হ'লে কি হ'ব পাৰে সেয়া শিশুটিক শিকাওক। সৰুৰে পৰা সাৱধানতাৰ সতৰ্কতাৰ বিষয়ে আপুনি শিকাওক। অভিভাৱক হিচাপে শিকোৱাটো আপোনাৰ দায়িত্ব কৰ্তব্য। আপোনাৰ সন্তানটিৰ নিৰাপত্তা আপুনিয়ে সুনিশ্চিত কৰিব লাগিব, আপোনাৰ সন্তানটিক আপুনিয়েই নিৰাপত্তা দিব লাগিব। সেই ঘৰখন হৈছে এটি শিশুৰ বাবে শিক্ষাৰ কঠীয়াতলী, এয়া সকলোৱে জানে। এটা এক সংজ্ঞা আছে, ঘৰখনেই হৈছে এটি শিশুৰ বাবে শিক্ষাৰ কঠীয়াতলী। আৰু এই শিক্ষাৰ জগতখনৰ উপৰিও আনুষ্ঠানিক শিক্ষাৰ বিভিন্ন ক্ষেত্ৰখনৰ লগতে এই ঘৰৰ পৰা যিটো বিভিন্ন দিশত শিক্ষা পায় সন্তানে বা শিশুৱে, সেই শিক্ষা ভৱিষ্যতে তেওঁলোকৰ জীৱনত বহুলভাৱে প্ৰভাৱ পেলায়। সেয়েহে আমাৰ অনুৰোধ, আপোনালোকে আপোনালোকৰ সন্তান বা শিশুক ঘৰত অকলে এৰি থৈ বাহিৰলৈ নাযাব। সততে বহু অভিযোগ উত্থাপন হয়, মাতৃ বা পিতৃ বা অভিভাৱকে ঘৰত থকা লোকসকলে মোবাইল ফোনত, টিভি স্ক্ৰীণত যেতিয়া দৃষ্টি নিবদ্ধ ৰাখে সন্তানে কি কৰিছে, সন্তানে কি খাইছে সেয়া তেওঁলোকৰ অৱগত নহয়, বা তেওঁলোকে সেই ক্ষেত্ৰত চকু কাণ দিবলৈ তেওঁলোকৰ সময় নহয়। সন্তানক সময় দিব নোৱাৰাটোৱেই হৈছে আজিৰ সমাজৰ এটা ডাঙৰ এক সমস্যা। সন্তানক প্ৰতিটো মুহূৰ্তত আপুনি সতৰ্কতাৰে আপুনি দৃষ্টি ৰাখক, সন্তানৰ ওপৰত কি কৰিছে কি নকৰিছে। আপুনি পাকে প্ৰকাৰে সকলো কথা প্ৰত্যক্ষভাৱে নুবুজালেও আপুনি আপোনাৰ সন্তানটোক সাৱধানতাৰ কথা, নিৰাপত্তাৰ কথা, সজাগতাৰ কথা, ভাল আৰু বেয়া এই দুয়োটা শব্দৰ সৈতে কি, ক'ত ভাল মানে কি, বেয়া মানে কি, এই কথাকেইটা আপুনি পাকে প্ৰকাৰে বুজাই দিয়ক শিশুৰ পৰাই। কাৰণ অভিভাৱক হিচাপে আপোনাৰ সন্তানটিৰ নিৰাপত্তা সুনিশ্চিত কৰাটো আপোনাৰ দায়িত্ব আৰু কৰ্তব্য। যি দায়িত্ব আৰু কৰ্তব্য এদিন আপোনাৰ শিশুটিক মানৱ সম্পদ হিচাপে গঢ়ি তোলাত সহায় কৰিব। সেয়েহে আমি বাৰে বাৰে আমি এই খবৰসমূহ সম্প্ৰচাৰ কৰোঁতে আমি কওঁ, অভিভাৱকসকলে সন্তানক সময় দিয়ক,
আপোনালোকে সন্তানক সময় দিয়ক। মোবাইল আৰু টিভিৰ স্ক্ৰিনত বা সামাজিক মাধ্যমত ছ'চিয়েল মিডিয়াত অধিক চকু দিয়া এতিয়া দেখিবলৈ পোৱা গৈছে। বিশেষকৈ অভিভাৱকসকলে সন্তানৰ বাবে সময় নথকাও বহু অভিযোগ উত্থাপন হয়, যাৰ বাবে এনে ঘটনাৰ সাক্ষী বহুবাৰ হৈছে অসম। এয়াই যে অসমত এটা প্ৰথম ঘটনা হৈছে লংকাৰ 8 নং ৱাৰ্ডত সেয়া নহয়, ইয়াৰ পূৰ্বেও বহু শিশু কিশোৰ এনেধৰণে মৃত্যুমুখত পৰিছে। এজন লোকৰ মন্তব্য আছে, তাৰ পূৰ্বে জনাব বিচাৰিছোঁ লংকাৰ সতীৰ্থ সাংবাদিক ভূপিন্দৰ সিঙে প্ৰেৰণ কৰিছে খবৰ, এই মুহূৰ্তত মন্তব্য। বিচিত্ৰ দাস 8 নম্বৰ ৱাৰ্ডত, ঠিক আছে, খেলি আছিলে, মাক গৈছিলে বাহিৰত, মাকে টিভি চলাই দি গৈছিলে, হাতোৰাৰ যিটো ৰছীডাল আছিলে, হাতোৰা টাঙনি ৰছীডাল যিটো দি পেলাই কাপোৰৰ ৰছীডাল আছিলে সেইটো দি পেলাই খেলি আছিলে। খেলি থকা অৱস্থাত গলাত কেনেকুৱাভাৱে এইটো ফেঁচাই দিলে, ফেঁচাই পেলাই বয়স সেইটো খুলিব নোৱাৰিলে। কোন ক্লাছত পঢ়িছিলে? ক্লাছ 5ত পঢ়ে। কিমান বয়স আছে? 10 বছৰ। ঘৰত টিভিত চাই আছিলোঁ? ঘৰত টিভি চাই আছিলোঁ। ৰাতি? ৰাতি নহয়, সন্ধ্যা 5টা বজাত। সন্ধিয়া 5টা বজাত। ঘৰত কোনো নাছিল? তাৰমানে ঘৰত কোনো নাছিল। ল'ৰাটোৰ নাম কি? বিচিত্ৰ দাস, 5 তাৰিখত। আপোনাৰ ঘৰত ভাড়া আছিলে? মোৰ ঘৰত ভাড়া আছিলে আজি 14 বছৰ। শিশুটিয়ে মাতৃৰ সৈতে য'ত ভাড়াঘৰত আছিলে সেই ভাড়াঘৰৰ মালিকৰ মন্তব্য বুলি জানিব পৰা গৈছে। তেওঁলোকে কৰা মন্তব্য অনুসৰি আমি আশা কৰিছোঁ এনেধৰণৰ ঘটনা আৰু সংঘটিত নহওক এইখন অসমত, কাৰণ এনেধৰণৰ ঘটনাসমূহে সমাজখনত বিৰূপ প্ৰভাৱ পেলায়। আৰু এই মুহূৰ্তত আমি এটা কথা আমি জানিব পাৰিছোঁ যে মাতৃগৰাকী ঘৰত নাছিল, মাতৃগৰাকী ঘৰত নাছিল, মাতৃগৰাকী বাহিৰলৈ গৈছিল, কিন্তু সন্তানক কেনেধৰণে অকলশৰে এৰি থৈ অভিভাৱকসকলে বাহিৰলৈ যোৱাটো অনুচিত। আমাৰ অনুৰোধ, আপোনালোকে এই অনুৰোধ উপেক্ষা নকৰিব, সন্তানক প্ৰতিটো মুহূৰ্তত প্ৰতিটো ক্ষণত আপোনালোকে চকু দিয়ক। সতৰ্কতা কি বুজাই দিয়ক, শিকাই দিয়ক। সজাগতা কি বুজাই দিয়ক, শিকাই দিয়ক। সাৱধানতা অৱলম্বন কেনেকৈ কৰিব লাগে সেয়াও শিকাই দিয়ক। ভাল শব্দটোৰ অৰ্থ বুজাই দিয়ক, বেয়া শব্দটোৰ বা বেয়া মানে কি সেয়াও তেওঁলোকক এটা আভাস দিয়ক, যাতে সিহঁতে তেওঁলোকে ইতিবাচক দিশসমূহে তেওঁলোকে লয়, নেতিবাচক প্ৰভাৱবোৰৰ পৰা যাতে তেওঁলোকে আঁতৰি থাকে। সন্তানক প্ৰতিটো মুহূৰ্তত নিৰাপত্তা দিয়াটো এগৰাকী পিতৃৰ, এগৰাকী মাতৃৰ কৰ্তব্য। অভিভাৱক হিচাপে সন্তানক যেনেধৰণে জন্ম দি তুলি তালি ডাঙৰ দীঘল কৰে, ঠিক সেইদৰে তাৰ মাজতে বহু শিক্ষা দিবলগীয়া হয়, নৈতিক শিক্ষা বা বিভিন্ন ধৰণৰ শিক্ষা দিব লগা হয়। এইসমূহ যি শিক্ষা, এইসমূহ ঘৰখনতে দিয়া হয়। সকলোৱে জানে, এক সংজ্ঞা আছে যে, এটা কথা আছে যে শিশুৰ বাবে ঘৰখনেই হৈছে শিক্ষাৰ কঠীয়াতলী, আৰু সেই শিশুক ঘৰৰ পৰাই আমি বিভিন্ন ধৰণৰ ক্ষেত্ৰত আমি জ্ঞান দিব লগা হয়। সাৱধানতা, সজাগতা, সতৰ্কতাৰ সন্দৰ্ভতো আপোনালোকে অভিভাৱকসকলে শিকাওক বা ঘৰত যিসকল লোক আছে জ্যেষ্ঠসকলে শিকাওক। আৰু এটাই অনুৰোধ, আৰু যাতে অসমত এনে ঘটনা সংঘটিত নহয়, পিতৃ মাতৃৰ অমনোযোগিতাৰ বাবেই সন্তানৰ যাতে জীৱন বিপদত নপৰে আমি এয়া আশা কৰিছোঁ। আৰু যি এই শিশুটিৰ মৃত্যু হৈছে এই খবৰ আমাৰ অসমৰে এটা প্ৰান্তৰ, কৰুণ ঘটনাটোৰ বাবে আমিও শোক প্ৰকাশ কৰিছোঁ আৰু এই আত্মাৰ, শিশুটিৰ আত্মাৰ সদগতি কামনা কৰিছোঁ। শোক সন্তপ্ত পৰিয়াললৈ আমি সমবেদনা জনাইছোঁ, কিন্তু আমি বাৰে বাৰে এটাই অনুৰোধ জনাম, শিশুটিক ঘৰত এৰি থৈ বাহিৰলৈ ওলাই নাযাব। কাৰণ কি হৈছে এয়া আপোনালোকে দেখিছে, প্ৰতিটো ক্ষেত্ৰতে আমি জানো সাৱধানতা আমি অৱলম্বন কৰিবলগীয়া হয়। আপোনাৰ সন্তানটিয়ে বাহিৰলৈ ওলাই গৈছে, টিউচনলৈ গৈছে, বিদ্যালয়লৈ গৈছে, সমনীয়াৰ সৈতে খেলিবলৈ গৈছে, তেতিয়াও আপুনি সতৰ্ক হ'ব লাগিব। ক'লৈ গৈছে, কিয় গৈছে, কাৰ সৈতে গৈছে, কিমান সময়ত গৈছে, কিমান সময়ত ঘূৰি আহিব, সেই ক্ষেত্ৰত আপুনিও প্ৰতিটো মুহূৰ্তত সজাগ সচেতন হৈ আপুনিও সেই ক্ষেত্ৰত সম্পূৰ্ণভাৱে দৃষ্টি ৰখাটো প্ৰয়োজন। কাৰণ শিশু অৱস্থাত একো নাজানে, কৈশোৰ কালতো যথেষ্ট সমস্যাৰ সৃষ্টি হয়, আৰু যেতিয়া তেওঁলোকে যৌৱন কাল পায় তেতিয়াও তেওঁলোকৰ বিভিন্ন ক্ষেত্ৰত আমি চাবলগীয়া হয় অভিভাৱকসকলে। গতিকে প্ৰতিটো সন্তানৰ ক্ষেত্ৰতে আপোনালোকে দৃষ্টি ৰাখক, কাৰণ নিজৰ সন্তানৰ ক্ষেত্ৰত দৃষ্টি ৰাখক। অমনোযোগিতা, অসাৱধানতাই কি কৰিলে লংকাৰ 8 নং ৱাৰ্ডত এয়া আপোনালোকে দেখিছে। এনে ঘটনা আৰু নহওক, আৰু এই যি ঘটনা সংঘটিত হ'ল, বিচিত্ৰ দাসৰ সৈতে যি ঘটনা সংঘটিত হ'ল, এই ঘটনাৰ বাবে এতিয়া দায়ী কোন এয়া কিন্তু এটা ডাঙৰ প্ৰশ্ন। আমি সম্পূৰ্ণৰূপে তেওঁৰ মাতৃকো আমি দোষাৰোপ কৰিব নোৱাৰোঁ, হয়তো বিভিন্ন কাৰণো থাকিব পাৰে,
শিশুটিয়ে বা কি কৰি আছিল সেয়া সম্পূৰ্ণকৈ কোনেও দেখি থকা নাছিল যিহেতু মাতৃয়ে ঘৰত থৈ টিভিটো লগাই থৈ গৈছিল শিশুটিয়ে খেলি আছিল বুলিহে জানিব পৰা গৈছে গতিকে ইতিমধ্যে আৰক্ষীক অৱগত কৰা হৈছে কিন্তু আমি এই মুহূৰ্তত আশা কৰিছোঁ যে এই ঘটনা এয়াই অন্তিমটো ঘটনা হওক ঘটনা সন্দৰ্ভত ইতিমধ্যে লংকা আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বুলিও জানিব পৰা গৈছে।